হয় বিগত প্ৰায় এমাহ ধৰি বাক্সা জিলাৰ বাগানপাৰা ৰাজচক্ৰৰ অন্তৰ্গত কেইবাখনো গাঁৱত যি বনৰীয়া হাতীৰ এটা বৃহৎ জাকে ইয়াত তাণ্ডৱ চলাই আছে আৰু এই হাতীৰ জাকটো কিন্তু খেদি পঠোৱাত কিন্তু সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে বন বিভাগ তথা আৰক্ষীৰ দল আৰু যাৰ ফলত সেই বনৰীয়া হাতীৰ এই জাকটোৱে নিশা হ'লেই প্ৰতিদিনে নিশা হ'লেই যি গ্ৰাম্যাঞ্চলৰ গাঁওসমূহত প্ৰৱেশ কৰি ধান খেতি ভঁৰালৰ ধান খাই তহিলং কৰে ৰবিশ্বৰ খাদী খেতি খাই তহিলং কৰে আৰু যিসমূহ ঘৰ ঘৰো ইতিমধ্যে কেইবাটাও বাসগৃহ কিন্তু ভাল ভাঙিছে কিন্তু ইয়াৰ পিছতো কিন্তু সেই যি এশ ডেৰজনীয়া যিটো হাতীৰ জাক এই হাতীৰ জাকটো কিন্তু যি বনাঞ্চললৈ কিন্তু খেদি পঠিয়াত কিন্তু ব্যৰ্থ হৈছে কিন্তু আজি বন বিভাগে এক বিশেষ পন্থা হাতত লৈছে মানা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা দুটা যি পোহনীয়া বনৰীয়া হাতী এই পোহনীয়া বনৰীয়া হাতী দুটা আজি এই অঞ্চলত উপস্থিত হৈছে জাৰতালুক অঞ্চলত আৰু এই বনৰীয়া হাতী দুটাৰ জৰিয়তে সেই যি এশ ডেৰজনীয়া যিটো হাতীৰ জাক আছে বনৰীয়া হাতীৰ জাক সেই বনৰীয়া হাতীৰ জাকটো খেদাৰ বাবে তেখেতসকলে কিছু সময় পিছতে তেখেতসকলে চেষ্টা অব্যাহত ৰাখিব আৰু কেমেৰা পচন ৰূপমে পোনপটীয়াভাৱে দেখুৱাইছে এই হাতীটো আৰু এইটোৱে মানা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা এই পোহনীয়া হাতী দুটাকৈ পোহনীয়া হাতী ইতিমধ্যে বন বিভাগৰ লোকে ইয়াৰ এই জাৰ তালুক অঞ্চললৈ লৈ আহিছে আৰু জাৰ তালুকৰ যি পাগলীয়া নৈ আছে সেই পাগলীয়া নৈৰ কাষৰ যি কাঁহীবোৰ কাঁহীবোৰত ইতিমধ্যে সেই বনৰীয়া হাতীৰ ডেৰজনীয়া এটা বনৰীয়া হাতীৰ জাক ইতিমধ্যে তাত আশ্ৰয় লৈ আছে আৰু এই বনৰীয়া হাতীৰ জাকটো কিছু সময় পিছতে এই বন বিভাগৰ দলে এই দুটা যি পোহনীয়া যি হাতী আছে হাতীৰে তেখেতলোকে খেদাৰ বাবে চেষ্টা অব্যাহত ৰাখিব আৰু মোৰ লগত যিহেতু বন বিভাগৰ এগৰাকী কৰ্মী আছে মই তেখেতৰ পৰা কিছুমান জানিব খুজিম দাদা ক'ৰ পৰা আনিছে আৰু কেনেধৰণৰ পন্থা ল'বই আজি যে আমি এতিয়া বৰ্তমান আজি যি বিছ একৈছ দিন ধৰি আমি যিটো প্ৰচেছ আমি চলাইছিলোঁ কিন্তু সেই প্ৰচেছত আমি সফল হ'ব নোৱাৰি আজি আমি বন বিভা বিভাগে আমাৰ যিটো মানচ মানে পাৰ্কৰ পৰা আমি হাতী দুটা পোহনীয়া হাতী দুটা আনিছোঁ আৰু সেই দুটাৰে আমি এতিয়া খেদাৰ ব্যৱস্থা আমি ল'ম বুলি মানে আগবাঢ়ি আহিছোঁ বিগত এমাহ তাণ্ডৱ চলাইছে তাণ্ডৱটো যথেষ্ট মানুহৰ যিবিলাক কলে হওক কুঁহিয়াৰ হওক ধান হওক মানে খেতি পথাৰত মাহ সৰিয়হই হওক গোটেইখিনি মানে তহিলং কৰিছে গতিকে সেইখিনিতো ক'বই নাযাওঁ কিন্তু যিটো উপদ্ৰৱ মানুহখিনি মানে আজিকালি শুব পৰা নাই শান্তি মতেৰে দিনে ৰা নিশাই আমাৰ লগত সিহঁতেও মানে দিনে ৰাতি মানে শুব পৰা নাই এনেই নিদ্ৰহাৰে থাকি আছে গতিকে আজি আমি ব্যৱস্থা লৈছোঁ হাতী দুটা আনিছোঁ আমি সেই হাতী দুটা লৈ কিনে ভিতাৰে সোমাই আমি আমি এই যিটো চাৰাগুলী ব্যৱস্থা ল'ম বুলি আমি আজি আগবাঢ়ি আহিছোঁ হাতীজাকটো এই গ্ৰামাঞ্চললৈ অহাৰ আপুনি কাৰণটো কি কাৰণটো মই এক নম্বৰ কাৰণ হওক যিটো খাদ্যৰ অভাৱত ওলাই আহিছে এক নম্বৰ কথা দুই নম্বৰ কথা হ'ল কি যে সিহঁতৰ পোৱালীৰ মানে গা বাচিলে পোৱালি জাগিবৰ সময় হৈছে সেই পোৱালি জাগাৰ সময়ত সিহঁতে মানে বেছি জংঘলৰ পৰা মানে গাঁৱলৈ মানে সিহঁতে ওলাই আহে কাৰণ বাঘৰ ভয়তে পোৱালিবিলাকৰ মানে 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 হেৰি কৰিব খোজে আৰু সেইকাৰণে সিহঁতে ওলাই আহে এইটো এটা কিমান আশাবাদী আপোনালোকে আশাবাদীটো আমি যথেষ্ট আমি যদি ইয়াৰ পৰা আজি সিহঁতক যদি জংঘলত পঠিয়াব পাৰোঁ ঠিক ৰাইজক আমি এটা সন্তুষ্ট বা সিহঁতৰ যিটো মনৰ হেৰি কামনা আমি সেইটো কৰিব পাৰোঁ লগতে আমাৰো আমিও মানে শুব পৰা নাই ল'ব পৰা নাই দিনে ৰাতি ডিউটি কৰি আছোঁ গতিকে আমি যথেষ্ট মানে আজি আশাবাদী আৰু আমি আজি চেষ্টা চলাম কোন কোন গাঁৱতে উপদ্ৰৱ চলাইছিলে এই এমাৰ দৰে এই উপদ্ৰৱটো এইটো মেইনলি আমি য'ত আছোঁ এতিয়া এইটো হ'ল জাৰ তালুক তাৰপিছত হলা হলামাৰা মিছলামাৰী কদমতলা তাৰপিছত আপোনাৰ সেইটো কি কি কয় এইখিনি মাদাল টনা এইখিনি এৰিয়াতে তাৰমানে উপদ্ৰৱ চলাই আছে বেছিকৈ ৰাইজৰ লগতে ছাত্ৰ ছাত্ৰীসকল কিমান ক্ষতি হয় বুলি ভাবে ৰাইজততো ক'ব লগা নায়েই তাৰমানে এনেধৰণৰ ক্ষতি হৈছে আৰু যথেষ্ট ক্ষতি হৈছে যিখিনি ধান মানে ছয় মাহৰ কাৰণে কষ্ট কৰি মানে কৰিছিল সেইখিনি এতিয়া নহ'বই কিছু দুই এক ডবলা কিছুমানে কাটিব পাৰিছে বাকীখিনি নোৱাৰিলে তাৰমানে মানে হাতীয়ে খাই পেলাইছে কিছুমান পিছত অঁ অকণমান পিছত মোটামুটি এক ঘণ্টা হাতী দুটা আহি পাইছে তো ৰেষ্ট দিম সিহঁতক খাদ্য দিম কলগাজ দিম কল দিম ঠিক সেনেধৰণে পানী খোৱাব লাগিব তাৰে পিছতহে আমি আৰম্ভটো চলাম আৰু অঁ নিশ্চিতভাৱে এইদৰে বনকৰ্মী আছিলে আৰু ৰূপমে দেখুৱাইছে এনেদৰে অ অজস্ৰ যি ৰাইজ এই ৰাইজ ইয়াত সমাগম হৈছে কাৰণ এমাহ ধৰি এই ৰাইজে ওজা কৰি নিশা কটাব লগা হৈছে আৰু আজি যিহেতু বন বিভাগে এক বিশেষ পন্থাৰে ইয়াত দুটা পোহনীয়া যি হাতী এই হাতী ইতিমধ্যে মানা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা এই জাত আৰু অঞ্চললৈ লৈ আহিছে আৰু এই হাতী দুটাৰ জৰিয়তে এই যিটো হাতীৰ জাক বনেৰে হাতীৰ জাকটো খেদি পঠিয়াব পাৰে নে নোৱাৰে সেইটো পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব কিন্তু ৰাইজক সান্ত্বনা দিয়াৰ বাবে ইতিমধ্যে কিন্তু এই যি পোহনীয়া হাতী দুটা কিন্তু ইতিমধ্যে এই জাত আৰু অঞ্চলে লৈ আহিছে আৰু ৰাইজ ইয়াত স ক'লে আমাক অভিজ্ঞ বেছি ক'লে যিহেতু মই বিতংভাৱে ক'ব লাগে একো নাই ৰাইজতো যথেষ্ট ক্ষতি হৈছে সেইখিনি ভালদৰে জানিব আমাতকৈ কি কি ক্ষতি ইয়াতে ৰবি শস্য বিশেষকে এতিয়া যিটো চিজন নাই সেই চিজনৰ খেতিখিনি নাই ইয়াতে অলপো নাই আৰু মানুহখিনি বহুত হাৰাষ্ট বহুত কষ্ট কৰি পেলাই তেখেতসকলে কৰিছিল সেইখিনি নাইকিয়া হৈছে কিমান আশা আপোনালোকৰ এখেতসকলৰ ওপৰত আমি নিৰ্ভৰ কৰিছোঁ লগতে এখেতসকলে উদ্যোগ লৈছে ৰাইজেও সহযোগ কৰিছে এখেতসকলৰ ওপৰত আমি সেই কৰিছোঁ আশাবাদী অঁ নিশ্চিতভাৱে ৰাইজেও কিছু আশা তেখেতসকলে মনত পুহি ৰাখিছে আৰু অজস্ৰ লোক ইয়াত সমবেত হৈছে কাৰণ দুটা পোহনীয়া যি হাতী ইতিমধ্যে বন বিভাগে ইয়াৰ মানাচৰ পৰা লৈ আহিছে আৰু হাতী দুটাৰ জৰিয়তে যি বনৰীয়া হাতীৰ যিটো বৃহৎ জাক এই বৃহৎ জাকটো খেদি পঠিয়াব বুলি এই ৰাইজৰো কিছু আশা তেখেতসকলৰ মনত পুহি ৰাখিছে আৰু মানীয় যুৱক আছে কি ক'ব এমাহ ধৰি এতিয়া সম্পূৰ্ণ এখেতকে এখেতে কোৱা হিচাপত আপুনি ডাইৰেক্টলি বন বিভাগ ব্যৰ্থ বুলি ক'ব নোৱাৰে বন বিভাগ ব্যৰ্থ নহয় এতিয়া গম পালোঁ আপোনাৰ ধৰক বিছ পঁচিছখন গাঁও তই লং কৰি আছে ইয়াতে মানুহ দিছে তেখেতসকলে গাৰ্ড দিছে এঘাৰজন এঘাৰজনে আৰু কি কৰিব তেতিয়াহ'লে তেওঁলোকে এখন গাঁৱত এটাও পৰা নাই এজন এজন আৰক্ষীয়েও পৰা নাই তেওঁলোকে কি কৰিব তেওঁলোকে কোৱা হিচাপত তেতিয়া আল্টিমেটলি বি টি চি বি টি চি চৰকাৰ ব্যৰ্থ ইয়াতে অসম চৰকাৰ ব্যৰ্থ ট'টেলি তে তেওঁলোকে আৰু কি ৰক্ষণাবেক্ষণ যদি পাৰে দিয়ক আৰু নোৱাৰে যদি আমাৰ ৰাইজক ঘটাই দিয়ক কি কৰিব পাৰে আমিও চাই লওঁ যদি তেওঁলোকে নোৱাৰে যে চৰকাৰে যদি হাত দাঙি যে নোৱাৰে তেতিয়াহ'লে আমি ৰাইজে চাওঁ কাৰণ আমি দিনে নীখাই দিনে নিশাই ইয়াতে টোপনি খতি কৰি থাকিব নোৱাৰোঁ আমি আমাৰ কাম আছে আমাৰ খেতি বাতি ট'টেলি শেষ গতিকে আমাৰ কাম আছে আমি ডিউটি কৰিব লাগিব আমি পৰিয়ালক নিৰাপত্তা দিব পৰা নাই এতিয়া এনেকুৱা পৰিস্থিতি হৈছে আমাৰ গতিকে নোৱাৰে যদি আমাক ৰাইজক ঘটাই দিয়ক আমি কি কৰিব পাৰোঁ আমিও চাওঁ তাৰমানে ক'ব বনাঞ্চল বেদখলৰ কাৰণে এইটো পৰ্যায় হৈছে নেকি আল্টিমেটলি সেনেকুৱাই সেইটোৱে ক'ব লাগিব তাতে থাকিব ঠাই নোহোৱা হৈছে খাদ্য নোহোৱা হৈছে ত' নামি আহিবই ন বেদখল হৈছে এতিয়া কিমান আশা আপোনালোকৰ আমিতো হাণ্ড্ৰেড পাৰ্চেণ্ট আশাবাদী তেওঁলোকে খেতি পঠিয়াব বুলি আমি আশাবাদী প্লাছ তেওঁলোকৰ লগত আমি সম্পূৰ্ণ ৰাইজ ইয়াৰ অঞ্চলৰ গোটেই ৰাইজ আমি সহযোগ কৰিম কেনেধৰণে ক'বলগীয়া নাই আপোনালোকক কি ক'ম এতিয়া কৈ দিলে আমাৰ চকুৰ পানী ওলাব এনেকুৱা পৰিস্থিতিত পৰিস্থিতিত জীৱন নিৰ্বাহ কৰি আছো তাৰমানে হলে তিনিটা বাজিল আমাৰ টেনশ্যন আহি গ'ল যে হাতী ওলাই আহিব কেতিয়া কোন গছকত মৰে তাৰ নিৰাপত্তা নাই আকৌ ৰাতিপুৱা ৰাতিপুৱা আপোনাৰ পাঁচটা ছয়টা বজালৈকে এনেকুৱা পৰিস্থিতিত এটাত আমি বৰ্তমান জীৱন নিৰ্বাহ কৰি আছো দুটা হাতী আনিছে ন দুটা আনিছে বৰ্তমান আজি দেখিছো দুটা আনিছে তেওঁলোকে কিমান পিছ পৰা বুলি ভাবে তেখেতৰ অধ্যয়ন কৰিবলৈ তেওঁলোকে তাৰমানে কি ঘৰত থাকিব নোৱাৰে আমি গাৰ্জেনখিনি যদি ৰাস্তাত ওলাই আহোঁ জুই ধৰোঁ তেওঁলোকে আমাৰ লগত পিছে পিছে আমাৰ লগত ওলাই আহে পঢ়িব কেতিয়া তেনেকৈ পঢ় পঢ়িব কেনেকৈ তেওঁলোকে পঢ়িব নোৱাৰে গোটেই বে বেগ হৈ গৈছে এইবিলাক সেনেকুৱা পৰিস্থিতি এটা হৈছে ইয়াতে অঁ নিশ্চিতভাৱে ৰাইজটো কিছু ক্ষতি হৈছে আৰু যিসকল ছাত্ৰ ছাত্ৰী আছে বিদ্যালয়লৈ যোৱা ছাত্ৰ ছাত্ৰীসকলো কিছু পিছুৱাই গৈছে কাৰণ সন্ধিয়া হ'লে তেখেতসকলে অধ্যয়ন কৰিব নোৱাৰে পঢ়িব নোৱাৰে কাৰণ হাতী প্ৰায় চাৰে চাৰি পাঁচ বজাৰ লগে লগে হাতীয়ে গ্ৰামাঞ্চলৰ গাঁওসমূহত প্ৰৱেশ কৰে আৰু পুৱতি নিশা হ'লে এই যি পাগলীয়া নৈ পাগলীয়া নৈৰ যি কাঁহী বুন আছে সেই কাঁহী বুণত তেখে সেই হাতীৰ বৃহৎ জাকটোৱে আশ্ৰয় লয় আৰু ৰূপমে পোনপটীয়াভাৱে দেখুৱাইছে অজস্ৰ যি ইয়াত ৰাইজ ৰাইজ সমবেত হৈছে কাৰণ যি দুটা পোহনীয়া হাতী আনিছে সেই পোহনীয়া হাতী দুটাৰ দ্বাৰা এই যি কাঁহীবোৰৰ আশ্ৰলৈ থকা যিটো ডেৰশ দুইশজনীয়া যিটো বনৰীয়া হাতীৰ জাক আছে এই জাকটো খেদি পঠিয়াৰ বাবে বনৰ বিভাগে ইতিমধ্যে বিশেষ পন্থা হাতত বাছি লৈছে আৰু মোৰ লগত ইয়াৰ স্থানীয় যুৱক আছে এগৰাকী অকণমান আপুনি আগুৱাই আহক এমাহ ধৰি কেনেধৰণে জীৱন অতিবাহিত কৰিলে আপোনালোকে নহয় ইতিমধ্যে ক'লে যে এমাহ ধৰি গোটেই আমাৰ এই অঞ্চলৰ গোটেই গাঁওবিলাকৰ ধাননি পথাৰবিলাক তহিলং কৰিলে কুঁহিয়াৰ খেতি তহিলং কৰিলে জলকীয়া তলকীয়া যি ফচল কৰিছিলে বা বিশেষকৈ আমাৰ এই অঞ্চলৰ মানুহখিনি কৃষিজীৱি কৃষিৰ ওপৰত নিৰ্ভৰ কৰে চাকৰিয়ালৈ একেবাৰে কম গতিকে তেওঁলোক গোটেই তেওঁলোকৰ গোটেই উৎপাদিত শস্যবিলাক শেষ কৰাৰ পিছত তেওঁলোকৰ এতিয়া উপায় নোহোৱা হৈছে মই ভাবিছোঁ এওঁলোকে চলিব কেনেকৈ এতিয়া যদিও মোৰ খোৱা নাই কিন্তু ভাবিছোঁ তেওঁলোকৰ শ শ বিঘা মাটি খেতিয়ক নকৰিলে তেওঁলোকে এতিয়া উপাৰ্জন পথ নাইকিয়া হৈ গ'ল গতিকে চৰকাৰে নিশ্চয় তেওঁলোকক সাহায্য দিব লাগে মোৰ মতে দুটা পোহনীয়া হাতী আনিছে কিমান আশাবাদী আপোনালোকে আমিতো হাণ্ড্ৰেড পাৰ্চেণ্টেই আশা বাইদেউ কিন্তু এইটো ইমান বিশাল এটা অঞ্চল তথাপিতো অলপ সন্দেহ হয় যি পাৰিবনে নোৱাৰিব তেওঁলোকে কৈছে আমি চেষ্টা কৰি চাওঁ নোৱাৰিলে আকৌ নিশ্চয় তেওঁলোকে হাতী আনিব গতিকে চাওঁচোন কি হয় হয় নিশ্চিতভাৱে ক'ব লাগিব কাৰণ যিহেতু মই বাগানবাৰা ৰাজচক্ৰৰ অন্তৰ্গত এই ঝাৰ তালুক অঞ্চলত উপস্থিত আছোঁ আৰু ঝাৰ তালুক অঞ্চলত ইতিমধ্যে দুটা পোহনীয়া হাতী ইতিমধ্যে ইয়াত উপস্থিত কৰিছে বন বিভাগৰ দলে আৰু যিহেতু এশ ডেৰজনীয়া এটা বনৰীয়া হাতীৰ জাক এই কাঁহী বোনত এই পাগলদিয়া নৈৰ পাৰৰ যি কাঁহী বুন কাঁহ বন বৰ্তমান আশ্ৰয় লৈ আছে আৰু এই দুটা যি পোহনীয়া হাতীৰে সেই যিটো জাক বনৰীয়া হাতীৰ জাকটো খেদি পঠিয়াবলৈ সক্ষম হয়নে নহয় সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব কিন্তু ইতিমধ্যে কিন্তু এই ডেৰজনীয়া যিটো হা বনৰীয়া হাতীৰ জাক এই বিগত এমাহ ধৰি কিন্তু ইয়াত তাত মানুহক অনিষ্ট কৰাৰ লগতে এগৰাকী ইতিমধ্যে মৃত্যুকো আঁকোৱালি লৈছে আৰু আন যিসমূহ ঘৰ দুৱাৰ ভাঙি তহিলং কৰিছে ধান খাই তহিলং কৰিছে কিন্তু যিহেতু বন বিভাগে বিশেষ পন্থা হাতত লৈ আজি কিছু সময়ৰ পিছত এই পোহনীয়া হাতীৰ দুটাৰ দ্বাৰা ইতিমধ্যে তেখেতসকলে অভিযান চলাব এই বনৰীয়া হাতীৰ জাকটো বনৰীয়া হাতীৰ জাকটো খেদি পঠিওৱাৰ বাবে কিন্তু সেই অভিযানত সফল হয়নে নহয় সেয়া পৰৱৰ্তী সময়তে লক্ষণীয় হ'ব